মহারাজ তোমার কার্য দক্ষতা বখানিবৰ বাবে আজি মোৰ অন্তৰত আশা নাই মাথো হিয়া ভরা প্রীতির আবেগেরে জনাইছো শত ধন্যবাদ নায়কের বিবাহ কার্য আজি ইমাম সুপরিকল্পিত ভাবে পরিচালিত ছে আজি সকল প্রজাই আপ্যায়িত অতিথি অভ্যাগত ইষ্টমিত্র জ্ঞাতি কুটুম্ব সকলো আজি কংসৰ শুশ্ৰূষাত সন্তুষ্ট তোমাৰ কাৰ্য দক্ষতাৰ বাবে কংসৰ খ্যাতি আজি সীমা অতিক্ৰম কৰিছে কালকেতু মহারাজ আপোনাৰ ভিত্ত যেতিয়া মই মোৰ কৰ্তব্য সম্পাদন কৰিছো ধন্যবাদৰে মোক আৰু লজ্জিত নকৰিব মহারাজ তথাপি কালকেতু মহারাজ ধন্যবাদৰ বাহিৰে তোমাৰ কৰ্তব্যৰ যোগ্য প্ৰতিদান আৰু কি থাকিব পাৰে অকল সেই নহয় আজি ভোজ বংশই বংশ গৌৰৱত উপযুক্ত মিত্ৰ বসুদেৱক লাভ কৰি দুগুণে গৰিয়সী হৈ উঠিল কালকেতু মহারাজ দৈব্যগীৰ বাবে বসুদেৱে উপযুক্ত বৰি আৰু সেইবাবে ময়ো অতিকে লভিছো আনন্দ তথাপি কালকেতু মহারাজ একেটি কথাই আজি বাৰে বাৰে মোৰ মন কৰিছে বিচলি আজিহে মই পাৰিছো বুজিব কন্যাদান যেন কিমান কঠিন নিজ পিতৃ মাতৃ বাৰু নিজ সন্তানক উলিয়াই দি পৰৰ গৃহলৈ কিনো দৰে থাকে কালকেতুৱে নগ্ন কাৰেঙত মহারাজ এই হৈছে জগতৰি চিৰন্তন নীতি পুত্ৰ হলে পৰ কন্যাই গৃহ শোভা কৰে আৰু কন্যা হলে গতি কৰে পৰৰ গৃহলৈ তথাপি কালকেতু মহারাজ বুজনি না মানে মনে ধৈৰ্য কি ভনীতি মোৰ অতি আদৰৰ পঠিয়াই দি তাইকে মই দূৰ দূৰলৈ কিন্তু দৰে থাকিম কালকেতুৱে নগ্ন কাৰেঙত মহারাজ গুণী জ্ঞানী বিবেকী আপুনি নিজেই যদি হয় শুকাতুৰি আজলি ভনীতি দৈব্যকীক বাৰু কোনে কৰিব সান্তনা হাসা কালকেতু বুঝিও নুবুঝে আজি মোর অবুঝি পরাণে দৈয় কিসে প্রাণ মোর দৈয় কিসে নয়নর মনি সেই দৈয়কী হস্ত জ্ঞানে হুস্থ বিবেকে অর্পণ করি পরর হাতত কি করে থাকিম মই ধরাচ্ছি আই মহারাজ দুর্বল নহব আপুনি পাহৰি নাযাব সেই অতীতৰ কথা শুনা কালকেতু অভক্ষম চাপিলো চল শেষ হল দৈয়কীৰ বিবাহৰ সকলো কাৰ্য বলা শেষবাৰৰ বাবে দৈয়কীক হস্তেহেৰে আলিংগন জনাও এবাৰ কালকেতু মহারাজ হরিযাত্রী প্রত্যাবর্তনের বাবে রথ রথি যৌতুক সমন্বিতে
সকলো তুমি কৰাগৈ নিৰীক্ষণ সিংহ দৰদী সুসজ্জিত ৰথ মহাৰাজ উত্তম কালকেতু উত্তম যোৱা অনুবাদ কৰা নিৰীক্ষণ কান্দি কান্দি এই দুর্ভগীয় কংসৰ হৃদয়ত তই আৰু বেদনা নিদিবি তই আৰু বেদনা নিদিবি দাদা ক্ষমা কৰা ভগ্নীক তোমাৰ অতি দুৰ্ভগীয়া মই নুবুজিলো ভাতৃ পূজাৰ প্ৰকৃত স্বৰূপ কিয় তই মোক অপৰাধী কৰিব খুজিছ শৈশৱকালৰে পৰা জীয়ক পথ স্নেহৰ বান্ধোনেৰে বান্ধি ৰাখিছ এই অভগা দাদাৰক তাকে মই পাহৰিব নোৱাৰো তাকে মই পাহৰিব নোৱাৰো কদাপি দাদা ময়ো চিৰৰিণী তোমাৰ আগত নুবুজিলো তোমাৰ এই অকৃত্ৰিম স্নেহ আজলি ভগিনী দৈয়কী মোৰ অতি স্নেহৰ ভাল বেয়া তাই একোৱেই নাজানে ক্ষমাই ফুকন ক্ষমা কৰি সৰ্বদোষ তাইৰ প্ৰফুল্ল চিত্তে সদায় ৰাখিবা ভূভক্তিক সাক্ষী কৰি যি মহাৰত্ন মই কৰিলো গ্ৰহণ চিৰকাল মই তাক ৰাখিব ক্ষুণ্ণ মহাৰাজ আদেশৰ মই নকৰো লংঘন আদেশ নহয় বহুদেৱ এই অনুৰোধ মাত্ৰ মোৰ তোমাৰ প্ৰতি অনিতি দাদা পতি ব্ৰহ্মা
পতি বিষ্ণু পতি ত্রিনয়ন পতি এই তিৰুতাৰ আচলৰ ধন দেৱতাৰ দৰে জ্ঞান কৰিবি সদায় যাচিবি স্নেহ প্ৰীতি সম্ভাষণ শ্ৰদ্ধা ভক্তি সকলোকে তই জনাবি বিশেষ তোমাৰ আদেশ সদায় মানিম দাদা আশীৰ্বাদ দিয়া আশীৰ্বাদ দাদা আশীৰ্বাদ আশীৰ্বাদ কিনো দিবাই অভগা দাদাৰে অঠিয়াই দি তোক কাজি মই দূৰ দূৰলৈ অন্তৰ ভাগিছে মোৰ নামানে বুজনি একো নোৱাৰো বুজাব মই তথাপিতো ইয়া ভৰি মই দিছো আশীৰ্বাদ তাহাঁতৰ দাম্পত্য জীৱনত হৰ গৌৰীৰ হওক বসতি পুৰণাৰীগম মাংগলী কুৰুলি ধ্বনিৰে বসুদেৱ তয়কীক জনোৱা বিদায় সম্ভাষণ আজি মই নিজেই ৰথৰ বাঘ জৰি ধৰি থৈ আহিম তহঁত দুয়োটিকে যদুপুৰীত গৈ কোনে কৰ অত্ৰহস্য শূন্য গগনত মোকেই উদ্দেশ্য কৰি অকস্মাৎ আকাশ মাৰ্গত অত্ৰহস্য কোনে কৰ অত্ৰহস্য শূন্য গগনত কণ্ঠ যি দৈব্যকীৰী বিয়া পাতি আজি তই আনন্দতে আত্মহাৰা হৈছ এই দৈব্যকীৰী গৰ্ভজাতে অষ্টম সন্তানে সংহাৰ কৰিব তোক অৱলীলাক্ৰমে মনত পৰণে তোৰি সেই ধৈৰ্যতিৰি বাৰী সেইবাৰেই তোৰ আজি মৰণৰ দিনী দুৰন্ত খুৰি চাপি আহে দিনে দিনে তাৰেই আজি অপূৰ্ব সূচনা তাৰেই আজি অপূৰ্ব সূচনা তাৰেই আজি অপূৰ্ব সূচনা
মনত পৰিছে মোৰ ধৈৰ্যতিৰ বৰ আনন্দতে আপোন পাহৰা হয় আজি এই মূৰ্খ কংসই পাহৰিছে আপোনাৰ ভৱিষ্যত সাৱধান কৰি দিছে আকাশী বাণীয়ে ওৰাই দিছে মোৰ কৰ্তব্য নিজৰ কালকেতু আছো বলিবদে ঘৰুৱা বিজুলী বেগেৰে তব দেখিল তৰোৱাল আনন্দত উন্মত্ত প্ৰজা অলক লৰি মিত্ৰমৰ করুণায় শত্ৰু সকলতি পথে পৰা যতে ভুয়া বলিয়া দতল হাতি তুরন্তে জুড়ে আনি মেলে দিয়ে মথুরার রাজা সমুদ্র আনন্দ উৎসব অকাশি ধ্বংসর ধুমুহা मेले से खबर न खोजोगे तरफ आत्मा दीप्त तरारे महाकाले चालुके तुए करसी अंतिकारी পলয়রে সন্তান বাদ দিব ভেবে হিংসনাদ করি বজ্রপথে পাব মথুরা মৃত দেহরে ফরকি তুলপার হব স্বর্গ মৈত্য পাতাল রক্ত প্লাবনে হব পৃথিবী আনন্দ উৎসলে হন্তে পূর্ণ মথুরাতে অগ্নি বৃষ্টি হীরা বর্ধনে রক্ত প্লাবন রক্ত মহোদয় নতুন মিটি আলমর স্নেহল ভগ্নিতাই পকি ভবিষ্যৎ ঐক্যলিপি মোর তুইও কাম পাতি শুনিলি নহয় চিমিলন বন্ধুনেরে বন্ধি দিল তব দুইটিকে এই অভিশপ্ত মিলনী জাতি স্পষ্ট ভাবে করিছে ঘোষণা অশিরতে কংসর মরণ কি করিবা মহোদয় অমৃত করল থিল হীরা ভরা জিয়ান্দ জীবই করিল প্রধান তারি পালুয়া জীবই সুন্দর প্রতিদান অশিরতে কংসর মরণ বেশ কথা এই হব নহব অন্যথা কিন্তু কংসর মরণ চালু ইমান সহজ কংসর মরণ চালু ইমান সহজ সে মমতাজি আসে যতমানে বিহর্জিল সকলটি এই মুহূর্ততে
সংহারে নাগবাকে কিলতলিয়ায় ঘাতে দৈয়গীর হরিহিরসে মুক্ত হওয়া খোঁজা মোর মৃত্যুর দ্বারে রুদ্ধ পরিথ ভেবে চিরকাল নয় নারী হত্যা মহাপাপ দাদা কিবা হেতু অনৰ্থক মই ল'ব লাগে মৃত্যুদণ্ড আজি কিবা হেতু মথুৰাৰ নিৰীহ প্ৰজাই শাস্তি পাই বিনা অপৰাধে ৰজা হৈ ৰাক্ষস মূৰ্তিৰে মানৱ নামত কিয় কলংক সানিছা দাদা কিয় কলংক সানিছা পিহাসী তোর কোন অপরাধ অপরাধী নহেতু মথুরার প্রজা যত মানে অপরাধ এই অবোধ কংসর অতি সত্য কথা মহাৰাজ এনে কাৰ্য অতি অশুভন নিজ ভক্তিক হত্যা কৰি কলংকৰ কালিমা আনি বিনা প্ৰয়োজনে তুমি ৰঞ্জিত কৰিব খুজিছা এনে কাৰ্য কৰা যদি জগতত বীৰৰ সমাজে হত মুখে তোমাক কৰিব গঞ্জনা নলব তোমাৰ নাম লাজতে ঘৃণাতে হরিহ নালাগে বহুতে বিলম্বই বিলয় বিঘিনী তোমার কথাই ভাষা তোমার কথাই ভাষা রাজাময় সর্বশক্তিমান যেনে ঈশ্বর তেনেই বিধান এইভাবেই দৈয়কী করিম সংহার আর পশুত সম্ভাল তরে দৈয়কীর গর্ভজাত অষ্টম সন্তানে কিবা তরে কংসর হতাই মরণ আজ দৈয়কী তই মৃত্যুর কারণে সাজু আছো দাদা সাজু আছো প্রতি মুহূর্ততে কিন্তু দাদা ধরব জানিবা তুমি মহাশক্তিমান তথাপিতো দেখা পায় আগন্তুক মৰণৰ স্বপ্ন প্ৰহেলিকা শিৱাৰ দৰে কপিছা ভয় দৈৱকী মৃত্যুৰ বাবে বিচলিত নহয় তেনিও হয় যদি মৃত্যু মোৰ স্বামীৰ আগত তুমিহে মহাবীৰ শ্ৰেষ্ঠৰ হাতত দেৱতাৰ দান বুলি হাঁহি মুখে কৰিম গ্ৰহণ সঁচা কথা এনে কাৰ্য অতি অশুভ ভাবিষ্য মহোদয় ভাবিছো মহাৰাজ আছে মোৰ অন্য এক উপায় কি উপায় মহাৰাজ দৈৱকীও থাকিব জীয়াই মহাৰাজ তোমাৰো কোনো অনিষ্ট নহব অর্থাৎ
कर जुरे मैं करिसु मिनती তিয়া মোক দৈবকীর প্রাণ ভিক্ষা দান নাই অসম্ভৱ দৈবকীর প্রাণ মানে কংসৰ মৰণ আৰু কংসৰ মৰণেই দৈবকীর জীবন তার পরিবর্তে মহারাজ দৈবকীর গর্ভজাত প্রতিটো সন্তান ভূমিষ্ঠ হওয়ার লগে লগে এটি এটিকৈ তোমাৰ হাতত মই কৰি বৰ্পণ সিহঁতক নিজ কণ্ঠক হবা তুমি আপোন ইচ্ছামতে অসম্ভৱ স্বামী নজনাবা তেনেকুৱা প্ৰাৰ্থনা পৃথিৱীৰ দেৱে সৰল নিষ্পাপ সিহঁতৰ প্ৰাণৰ বিনিময়ত জীৱন ভিক্ষা মোৰ নাই প্ৰয়োজন স্বামী বিশ্ববসুদেৱ আৰিবানে পালিব প্ৰতিজ্ঞা আৰিবানে বিখৰিজিব সন্তানৰ স্নেহ যদি পাৰা নাই মোৰ অলপ আপত্তি তোমাৰ মুখলৈ চাই দিব পাৰো মই ভক্তি দৈবকীক ভক্তিধর নরপতি তুমি আর্চিত পচা মাথু আমি দুর্বল আমার পরা তোমার প্রবল শক্তিরে প্রত্যেক মুহূর্ততে কাঢ়ি নিব পারা জীবা আছে সকলো আমার কিন্তু মহারাজ মিছা মই নকওঁ কদাপি সাক্ষী কৰি চন্দ্ৰ সূৰ্য আকাশৰ গ্ৰহ নক্ষত্ৰ স্বামী স্পৰ্শ কৰি অৰ্থান্তি দিন দেশ পুনৰবাৰ মই কৰিছো প্ৰতিজ্ঞা পৰন্তও বহুদেৱে পৰিব অংগীকাৰ আজিৰ পৰা তেন্তে গৈ দুয়োজনে চাবলৈ স্থিৰ নেত্ৰে ছিন্নশীল নিজ সন্তানৰ নিজকে কৰাকৈ প্ৰস্তুত কালকেতু হত্যা করা ধ্বংস করা আমার দয়া নাই বুঝক জগতে আছি কংসরে ক্ষমতা কংসরে ভক্তি কংসরে পরাক্রম ইমান
হে